নমস্কাৰ, ইয়া লাইভ আৱৰ ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী। এতিয়া বিতং খবৰ। নগাঁও আৰক্ষীৰ জালত পৰিছে কনিষ্টবল। চোৰাংগুৰু চিণ্ডিকেটৰ জড়িত আৰক্ষী জোৱানক গ্ৰেপ্তাৰ কৰা হৈছে। বৰঘাট আৰক্ষীৰ কনিষ্টবল পংকজ গায়নক কৰা হৈছে গ্ৰেপ্তাৰ। নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পংকজ গায়নক, বৰ্তমানো পলাতক গৃহৰক্ষীৰ জোৱান ৰজিকুল আমিন। বৰঘাট আৰক্ষীৰ গাড়ী চালক হিচাপে কৰ্মৰত আছিল ৰজিকুল আমিন। কেইবাগৰাকীও আৰক্ষী জোৱানৰ বিৰুদ্ধে চলি আছে তদন্ত। দুৰ্নীতিগ্ৰস্ত আৰক্ষীৰ বিৰুদ্ধে কঠোৰ হৈ পৰিছে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ। নগাঁৱত ইতিমধ্যে এনেদৰে অভিযান অব্যাহত আছে গৰু চোৰাং চিণ্ডিকেটৰ বিৰুদ্ধে। ইফালে শিলচৰত পুনৰ বাৰ্মিজ চুপাৰী জব্দ। ৰাংঘিৰ খাৰী আৰক্ষীয়ে জব্দ কৰিছে চুপাৰী ভৰ্তি এখন ট্ৰাক। ট্ৰাকখনৰ পৰা জব্দ 200 বস্তা চুপাৰী, জব্দ 70 বস্তা বাৰ্মিজ চুপাৰী আৰু 37 বস্তা কেঁচা তামোল। কেঁচা তামোলৰ বস্তাৰ তলত লুকুৱাই আনিছিল বাৰ্মিজ চুপাৰীখিনি। কোনো নথি অবিহনে অবৈধভাৱে সৰবৰাহ কৰা হৈছিল চুপাৰীখিনি। কাছাৰৰ ভাগা বজাৰৰ পৰা বৰপেটালৈ সৰবৰাহৰ চেষ্টা কৰিছিল চুপাৰীসমূহ। চুপাৰীখিনিৰ মূল্য প্ৰায় 50 লাখ টকা। চুপাৰীৰ সৈতে ট্ৰাক চালক ফাৰুক খান আৰু শ্বাহৰুখ খানক গ্ৰেপ্তাৰ কৰা হৈছে। হৃদয়ৰ ঘৰ বৰপেটাৰ ক্ষুদ্ৰফালা আৰু ভোগদিয়াত সম্প্ৰতি ৰাংগীৰখাৰী থানাত জেৰা কৰি থকা হৈছে ধৃতদ্বয়ক। আপস্পাক লৈ নাগালেণ্ডত 5-জনীয়া কমিটি গঠন। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে গঠন কৰিছে 5-জনীয়া কমিটি। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ যুটীয়া সচিবৰ নেতৃত্বত কমিটি গঠন কৰা হৈছে। কমিটিত থাকিব নাগালেণ্ডৰ মুখ্য সচিব, নাগালেণ্ডৰ আৰক্ষী সঞ্চালক প্ৰধান, আছাম ৰাইফলছৰ মহাপৰিদৰ্শক আৰু চি আৰ পি এফৰ এজন প্ৰতিনিধি। 45 দিনৰ ভিতৰত কমিটিয়ে দাখিল কৰিব লাগিব প্ৰতিবেদন। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ হাতত দাখিল কৰিব লাগিব প্ৰতিবেদন। ডিচেম্বৰক লৈ কঠোৰ হৈ পৰিছে মহানগৰ আৰক্ষী প্ৰশাসন। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে মহানগৰীৰ ৰাজপথত চলিছে অভিযান। মহানগৰীৰ 6 মাইলৰ উৰণীয়া সেতুৰ তলত নিশা চলিল অভিযান। কামৰূপ জিলা পৰিবহণ আৰু যান বাহন আৰক্ষীয়ে যুটীয়াভাৱে চলালে এই অভিযান। সুৰাপান কৰি বাহন চলোৱা লোকক বিহিলে জৰিমনা। বাহনৰ গ্লাছত লগোৱা কলা পেপাৰো ফালি পেলালে অভিযানকাৰী দলটোৱে। RPFৰ জালত 31টাকৈ চোৰ। ৰেল যাত্ৰীৰ পৰা চুৰি হোৱা 27 বিধ সামগ্ৰী উদ্ধাৰ। চলিত বৰ্ষৰ জানুৱাৰীৰ পৰা নৱেম্বৰলৈকে যাত্ৰীৰ পৰা চুৰি হোৱা সামগ্ৰী উদ্ধাৰ। NF ৰেলৱেৰ অন্তৰ্গত বিভিন্ন ষ্টেচনৰ পৰা উদ্ধাৰ কৰা হৈছে চুৰি সামগ্ৰীসমূহ। RPF বাহিনীয়ে চলোৱা তালাচী অভিযানত উদ্ধাৰ কৰা হৈছে চুৰি সামগ্ৰীসমূহ। অৰুণাচলৰ টাৱাঙত পৰিছে বৰফ। -25 ডিগ্ৰীলৈ নামিছে টাৱাঙৰ তাপমাত্ৰা। টাৱাঙৰ বাট পথত এতিয়া জমিছে বৰফ। পথাচাৰীৰ বাবে আহ যাহ কৰাটো বিপদ সংকুল হৈ পৰিছে। কেন্দ্ৰীয় আইন মন্ত্ৰী তথা অৰুণাচলৰ সাংসদ কিৰেণ ৰিজিজুৱে টাৱাঙলৈ যোৱা পৰ্যটকসকলক সতৰ্ক হবলৈ আহ্বান জনাইছে। আনকি নিজেও গাড়ীৰ পৰা নামি খোজকাঢ়িয়ে যাবলগীয়া হৈছে গন্তব্য স্থানলৈ। কুৰুক্ষেত্ৰত পৰিণত হ'ল হাজোৰ এখন বিবাহথলী। বিয়া চলি থাকোঁতেই আহি ওলাল প্ৰথমা পত্নী। হাজোত বিয়া কৰাবলৈ আহি ঔকিল খালে গুৱাহাটীৰ দৰাই। কাহিনীৰ খলনায়ক হৈছে গুৱাহাটীৰ চিজুবাৰীৰ দৰা আশ্ৰফ হুছেইন খান। প্ৰথমা পত্নী থাকোঁতেই আৰু এগৰাকী লাগে আশ্ৰফক। প্ৰথমা পত্নীৰ সৈতে বিবাহ বিচ্ছেদ নোহোৱাকৈয়ে দ্বিতীয়গৰাকীক বিয়া পাতিবলৈ আহি হাজোৰ বৰ্ণিত এই দশা হ'ল দৰাৰ। বিয়া চলি থাকোঁতে বৰপেটাৰ পৰা হাজোত আহি বিবাহস্থলীত উপস্থিত হ'ল প্ৰথমা পত্নী। তাৰপিছতে লাগি গ'ল হাহাকাৰ। বিবাহৰ পিছতে জাৰ্মানীলৈ গৈ আশ্ৰফ নামৰ এইটো লম্পতে প্ৰথমা পত্নীৰ সৈতে বন্ধ কৰি দিছিল যোগাযোগ। জাৰ্মানীৰ পৰা আহিয়েই হাজোৰ বৰ্ণিত ঠিক কৰিলে দ্বিতীয়গৰাকী কন্যা। কিন্তু বিয়াৰ নিশাই লাগিল পয়মাল। বিবাহস্থলীত উপস্থিত আৰক্ষী বৰ্তমান আশ্ৰফ খান হাজো আৰক্ষী থানাৰ আলহী। স্বামী আশ্ৰফ আৰু পৰিয়ালৰ বিৰুদ্ধে ইতিমধ্যে ধন দাবী, শাৰীৰিক মানসিক নিৰ্যাতনৰ অভিযোগ আনিছে প্ৰথমা পত্নীয়ে। তাৰপিছত তাতে 7 মাহমান থাকিলোঁ আৰু মোক থৈ থৈ তেওঁ কলকাতা খালি গুচি গৈছে। মাকৰ লগত থৈ গৈছে আৰু ঘৰত মাকে ভাইকে আৰু বাপেকে মোক বহুত টৰ্চাৰ কৰিছে।
আৰু মোক থৈ থৈ গুচি গৈছে, ইটো বাহানা দি থৈ থৈ গুচি গৈছে। তাৰপিছত কেইদিনমান পিছত মোক ঘৰত থৈ গ'ল, দহ দিনমান থাকিম বুলি আহিছিলোঁ। তাৰপিছত ভালকৈ আমি মেছেজ চেছেজ কৰিছোঁ, তাৰপিছত পটককৈ মেছেজ চেছেজ সব বন্ধ কৰি দিলে। কেইমাহমান পিছত শুনো যে তেওঁ মোক নোকোৱাকৈ পলাইছে জাৰ্মান। তাৰপিছত নাহে নাহে মানে একদম নাহে, বন্ধ সব বন্ধ, মেছেজ ফোন সব বন্ধ কৰি দিছে। যৌতুকৰ কাৰণে কিবা সুধ কৰিছে নেকি? অঁ কৰিছে, 20 লাখ টকা লৈছে আমাৰ পৰা, কলকাতাত ফ্লেট কিনিছে। নাম কি তাৰ? আশ্ৰফ হুছেইন খান। ক'ত ঘৰ? গুৱাহাটীৰ চিজুবাৰী নৰ্দমা। এতিয়া হাজুক বনিত আহিছিল বিয়া পাতিব, মোক নোকোৱাকৈ আহিছে, মই গমেই নাপাওঁ। আমাৰ ঘৰত কোনো গম নাপাওঁ, আমাৰ কেছ চলি আছে। এই 10 তাৰিখে আহিছিল, আকৌ ফেব্ৰুৱাৰী 9 তাৰিখে আমাৰ হাজিৰা আছে, কেছ চলি আছে। আমাৰ ডিভৰ্চ একো হোৱাই নাই। মই থাকোঁতে কি বেলেগক আহি বিয়া পাতিব? আজি মই মাজতে 3 তালাক দিছিল মোবাইলত, হোৱাটছএপত পঠাইছিল, 3 তালাকটো বেন কৰিছে গভৰ্ণমেণ্টৰ পৰা। সেইকাৰণে আমি হেৰি কৰিছিলোঁ, হাতীগাঁও থানাত কেছ কৰিছিলোঁ। কাছাৰৰ দৌলৰ ভয়ংকৰ পথ দুৰ্ঘটনা। শিলচৰ হাফলং ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা, ডাম্পাৰ আৰু অটোৰ মাজত মুখামুখি সংঘৰ্ষ, তিতাতে নিহত হ'ল দুজনকৈ অটো আৰোহী। গুৰুতৰভাৱে আহত এজনক SMCHত ভৰ্তি কৰা হৈছে। এরা রিকভারি ভ্যানের চিন্তা করছে, গাড়ির নম্বর নোট করো। আগে মানুষ দুইটার চিন্তা করো। আর ডিসি ম্যাডাম, এসপি ম্যাডাম এখানে আইতে লাগবো, যে রং সাইডে কেমনে টিপার চলতে পারে। অসমৰ সত্ৰসমূহৰ ভূমি বেদখল জৰীপ আৰম্ভ। বৰপেটাৰ সত্ৰৰ আশীষ লৈ ভূমি জৰীপ আৰম্ভ কৰিছে 3জনীয়া আয়োগৰ দলে। অসমৰ সত্ৰসমূহৰ ভূমি বেদখল সম্পৰ্কীয় বিষয় চোৱা চিতাৰ বাবে বঙাইগাঁৱত হোৱা কেবিনেটত গঠন কৰা হৈছিল 3জনীয়া এখন আয়োগ। প্ৰদীপ হাজৰিকাক গঠক হিচাপে লৈ বিধায়ক মৃণাল শইকীয়া আৰু ৰূপক শৰ্মাক সদস্য হিচাপে লৈ গঠিত আয়োগক অসমৰ সত্ৰসমূহৰ ভূমি বেদখল সম্পৰ্কীয় তথ্য সংগ্ৰহ কৰি প্ৰতিবেদন এবছৰৰ ভিতৰত দাখিল কৰিবলৈ দিয়ে চৰকাৰে। সেই মৰ্মে বৰপেটা সত্ৰত উপস্থিত হৈ আৰম্ভ কৰিছে সত্ৰৰ মাটি বেদখলৰ জৰীপৰ কাম। বৰপেটা সত্ৰত উপস্থিত হৈ আয়োগৰ দল পৰিচালনা সমিতিৰ সৈতে মিলিত হৈ সত্ৰৰ মাটি বেদখল সম্পৰ্কে আলোচনা কৰিছে। বিশেষকৈ বৰপেটা সত্ৰৰ বাঘবৰ, বৰনগৰ আৰু বৰপেটা চাৰ্কুলত মাটি বেদখল হৈ আছে বুলি সত্ৰ পৰিচালনা সমিতি আয়োগক অৱগত কৰে। আয়োগে মাটি সংক্ৰান্তীয় সকলো তথ্য লিখিতভাৱে প্ৰদান কৰিবলৈ পৰামৰ্শ দিয়ে সত্ৰ পৰিচালনা সমিতিক। বৰপেটা সত্ৰৰ পৰিচালনা সমিতিৰ সৈতে আলোচনাৰ পিছতে পাটবাউসী সত্ৰত আলোচনাত মিলিত হয় আয়োগৰ দলটো। এখন আয়োগ গঠন কৰি দিছে আৰু আয়োগৰ আমি 3জন সদস্য। এইটো আমাৰ কথাটো হ'ল যে ইয়াত সত্ৰৰ মানে যিখিনি সমস্যা, যিটো বেদখলৰ প্ৰধান যিটো সমস্যা যিটো দেখুৱাইছে, এইটো সংক্ৰান্তত সত্ৰৰ বৰ্তমান সত্ৰবিলাকত কি হৈ আছে প্ৰতিষ্ঠাকালৰ পৰা আৰু এতিয়ালৈকে, তেখেতসকলক কেনেকুৱা কি কৰ্মপ্ৰধান সময়টোত কি ঘটি আছে, এই গোটেইখিনি তথ্য সহকাৰে আমি গোটাই পেলাই এটা প্ৰতিবেদন আমি চৰকাৰৰ গুৰিত দাখিল কৰিবলৈ। আৰু তাৰ কাৰণে আমি প্ৰথম আজি বৰপেটা সত্ৰৰ এই কীৰ্তন ঘৰতে আমি সেৱা লৈ পেলাই আমি আজি কামটো আৰম্ভ কৰিছোঁ। আমি আইনজনৰ লিখিত উত্তৰ প্ৰেৰণ কৰিব আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই। সংবাদমেল যোগে এই কথা সদৰি কৰি আৰক্ষী অধীক্ষক শ্বেতাংগ মিশ্ৰাৰ বিৰুদ্ধে সোচাৰ হৈ পৰিছে আছু নেতাগৰাকী। আৰক্ষী অধীক্ষকগৰাকীক দ্বিতীয় সুবোধ বিশ্বাস আখ্যা শংকৰজ্যোতিৰ। উল্লেখযোগ্য যে ডিব্ৰুগড় আৰু তিনিচুকীয়াত আছুৱে 24 ঘণ্টা বন্ধ দিয়াৰ বাবে সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱালৈ ডিব্ৰুগড় আৰক্ষীয়ে প্ৰেৰণ কৰিছিল আইনী জাননী। তাৰ পিছতে সংবাদমেল যোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আছুৰ সাধাৰণ সম্পাদকগৰাকী। বন্ধ যিহেতু ঘোষণা কৰিছিল ডিব্ৰুগড় জিলা ছাত্ৰ সন্থা, তিনিচুকীয়া জিলা ছাত্ৰ সন্থাই অমানৱীয় অত্যাচাৰৰ প্ৰতিবাদত নিৰ্মমভাৱে যি তেখেতসকলে প্ৰহাৰ কৰিলে তাৰ প্ৰতিবাদত জিলা ছাত্ৰ সন্থাৰ তৰফৰ পৰা বন্ধ ঘোষণা কৰা হৈছিল। জিলা ছাত্ৰ সন্থালৈও এখন নটিচ প্ৰেৰণ কৰা হৈছে আৰু মই শেহতীয়াকৈ দেখিলোঁ মোৰ ঘৰলৈ এখন নটিচ প্ৰেৰণ কৰা হৈছে বন্ধ উঠাই লোৱাৰ, তাত কথা উল্লেখ কৰা হৈছে আৰু লগতে উল্লেখ কৰিছে যে এই বন্ধৰ সময়ত যদি ৰাজহুৱা সম্পত্তি বিনষ্ট কৰে বা জনসাধাৰণৰ কিবা ক্ষয় ক্ষতি হয় তেনেহ'লে ছাত্ৰ সন্থা সম্পূৰ্ণকৈ জগৰীয়া হ'ব, ছাত্ৰ সন্থাই ইয়াৰ সকলো ধৰণৰ খৰচ বহন কৰিব লাগিব, এনেকুৱা ধৰণৰ এখন নটিচ দেখা দিয়া হৈছে। এইখন তেখেতসকলৰ এটা লিগেল প্ৰচিডিঅৰ, আমি তাৰ লিখিত উত্তৰ আমি প্ৰেৰণ কৰিম। এটাই কথা হৈছে যে আমি যেতিয়া অমানৱীয় অত্যাচাৰৰ সন্মুখীন হৈছোঁ, গণতান্ত্ৰিকভাৱে আমি অহিংস পথেৰে আমাৰ
যিকোনো ধরনের গণতান্ত্রিক প্রতিবাদী কার্যসূচী আমি গ্রহণ করিম। আর আজি যে কার্যসূচী জেলা ছাত্র সংস্থা ডিব্রুগড় আর তিনিচুকীয়া জেলা ছাত্র সংস্থায় গ্রহণ করেছে সম্পূর্ণ গণতান্ত্রিকভাবে সেই কার্যসূচী গ্রহণ করেছে, কোনো ধরনের অপ্রীতিকর পরিস্থিতির সৃষ্টি হওয়া নাই, কোনো ধরনের জনসাধারণের ক্ষয় ক্ষতি হওয়া নাই, কোনো ধরনের রাজহুয়া সম্পত্তির বিনষ্ট হওয়া নাই। গতি এই নোটিশখনের কথা ইয়ালে নাহে আর নোটিশখনের উত্তর যি লিখিতভাবে প্রেরণ করবো লাগে তার উত্তর আমি প্রেরণ করিম। আর মুঠর উপর কথা হয়েছে যে যেটা অত্যাচারের সম্মুখীন হম সদৌ ছাত্র সংস্থায় প্রতিবাদ করে আছে গণতান্ত্রিকভাবে অহিংস পথে আর আগলেও করে যাব, যেতাই এনেকা ধরনের অমানবীয় অত্যাচারের সম্মুখীন হব যেতিয়া আমি ন্যায্যতা নাপাম তেতিয়া আমার প্রতিবাদ চলিব আহি থাকবে। বছরটো বিদায়খনৰ চৌদিশে এতিয়া বনভোজৰ আনন্দ। বনভোজলৈ যোৱা সুৰাপে চালকৰ বিৰুদ্ধে কিন্তু সষ্টম হৈ পৰিছে যোৰহাট আৰক্ষী। যোৰহাটৰ ঠায়ে ঠায়ে চলিল আৰক্ষীৰ নাকা চেকিং, হাতত ব্ৰেথ এনালাইজাৰ লৈ অভিযানত নামিছে যান বাহন আৰক্ষী। আমি আচলতে আপোনালোকে সকলোৱে জানে যে বনভোজ খাবলৈ আহিলে বেছি এক্সিডেণ্ট হোৱা দেখা যায়, কাৰণটো এইটোৱে হ'ল যে চালকজনেও সুৰাপান কৰি তাৰ পৰা উভতি আহে। গতিকে সেই উদ্দেশ্য আগত লৈ পেলাই আমি বনভোজ খাই যিসকল উভতনি যাত্ৰাত আছে তেওঁলোকৰ ড্ৰাইভিং ছিটত যোনজন বহি আছে চালকজন, দেই অকল চালকজনহে আমি চেক কৰিছোঁ, অকল চালকজনহে আমাৰ চোৱাৰ নিৰ্দেশ আছে। গতিকে তেখেতক যদি আমি মেচিনৰ যিটো লিমিট আছে তাৰ ওপৰত পাইছোঁ তেওঁলোক কেছ বুক কৰিছোঁ। এতিয়া তিনিটা কেছ বুক কৰিলোঁ, প্ৰায় আপোনাৰ 40-45 গাড়ী চোৱা হ'ল, তাৰ ভিতৰত আমি তিনিটা কেছ পাইছোঁ। সাহিত্য সভাৰ 105 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ 105খন পতাকা উত্তোলনেৰে প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী পুৱাৰে পৰা আৰম্ভ হ'ব। মূল পতাকা উত্তোলন কৰিব অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই। আৰু আমি পুনৰবাৰ জনাওঁ যে অসম সাহিত্য সভাৰ 105 সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসৰ 105খন পতাকা উত্তোলনেৰে প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী পুৱাৰে পৰা আৰম্ভ হ'ব। মূল পতাকা উত্তোলন কৰিব অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়াই। আৰু এই মুহূৰ্তত ইউনিচ আলী আছে আমাৰ সৈতে পোনপটীয়াকৈ। আমি ইউনিচ আপোনাৰ কাষলৈ আহিছোঁ আৰু কাৰ্যসূচী কেইবজাৰ পৰা আৰম্ভ হ'ব আমি আপোনাৰ পৰা আজি দিনটোৰ সমগ্ৰ কাৰ্যসূচী সন্দৰ্ভত আৰু এই মুহূৰ্তৰ কি কাৰ্যসূচী চলি আছে সেই সন্দৰ্ভত জানিব বিচাৰিম। হয় ৰশ্মিতা, ক'ব লাগিব অসম সাহিত্য সভা আজি 105 সংখ্যক প্ৰতিষ্ঠা দিৱস আজি গোলাঘাটত অনুষ্ঠিত কৰা হৈছে। 105খন পতাকা উত্তোলন কৰি ইতিমধ্যে তেওঁলোকৰ যি পতাকা উত্তোলন কৰা হৈছে মূল পতাকা উত্তোলন কৰিছে অসম সাহিত্য সভাৰ সভাপতি কুলধৰ শইকীয়া। মই পুনে পুনে দেখা বিচাৰিছোঁ যি কুলধৰ শইকীয়া তেওঁ ভাষ্য তেওঁ ভাষ্য আমি দেখা বিচাৰিছোঁ। গোলাঘাটীয় ৰাইজৰ এই উৎসাহ উদ্দীপনাই আমাক আগবাঢ়ি যোৱাত আৰু অধিক আস্থা বিশ্বাস আৰু ভৰসা দিব। আমি ভাবিছোঁ যে সদৌ অসমত, অসমত কিয়, অসমৰ বাহিৰতো আজি আমাৰ কণ্ঠস্বৰে এনেকুৱা ধৰণৰ প্ৰতিধ্বনি তোলক যে অসমীয়া ভাষা সাহিত্য কেতিয়াও সংকটত পৰিব নোৱাৰে। আজি 200 বছৰ ধৰি এটা ভাষাই নিজৰ স্থিতিৰ কাৰণে যুদ্ধ কৰোঁতেই গ'ল। মই বিচাৰোঁ যে অসম সাহিত্য সভাই ইয়াতকৈ আগলৈ যাব লাগিব, ভৱিষ্যতৰ দিশত খোজ কাঢ়িব লাগিব। অকল আমি নিজৰ সংকট সময়খিনিত আমাৰ স্থিতিৰ কাৰণে যুদ্ধ কৰি থাকিলেই নহ'ব, আমি আগৰ ফালে যোৱাৰ ব্যৱস্থাও ল'ব লাগিব। গতিকে মই ভাবোঁ আপোনালোক আটাই আমাৰ যে অসমীয়া ভাষাত এটা কথা আছে, ৰাইজে নখ বগাৰিলে নৈ বয়, সেই মহামন্ত্ৰত ৰূপান্তৰৰ শিল্পী বুলি কোৱা আমাৰ শিল্প প্ৰাণসকলৰ দৰেই আপোনালোকে আগবাঢ়ি আহক আৰু অসমীয়া ভাষা সাহিত্যত আগবাঢ়ি যোৱাৰ কথাত যোগ দিয়ক। মই ভাবোঁ যে অসম সাহিত্য সভাই সদায় অসমৰ বিভিন্ন জাতি সত্তাক
জাতি জনগোষ্ঠীক লগত লৈ আগবাঢ়ি যোৱাৰ প্ৰতিজ্ঞা লৈছে, যে অংগীকাৰবদ্ধ সেই অংগীকাৰত অচল থাকিব। আজি আপোনালোকৰ বিভিন্ন ধৰণৰ সাজ পাৰেৰে সঁচাই আৰম্ভ কৰিছে। বিভিন্ন জাতি জনগোষ্ঠীৰ লোকে ইয়াত সমবেত হৈ অসমৰ জাতীয় সংগীত আৰু চিৰজনী ভাষা সাধনী প্ৰতিধ্বনিত কৰি তুলিছে। মই ভাবোঁ যে ইয়াতকৈ ডাঙৰ ঐক্যবদ্ধ শক্তি আৰু একো নাই। আহক, আজি আমি 105 বছৰীয়া এই দিনটোতে আকৌ নতুনকৈ অংগীকাৰবদ্ধ হওঁ যে অসমৰ ভাষা সাহিত্যক আমি জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে অসমৰ বিভিন্ন জাতি জনগোষ্ঠী অসম অনুৰাগী প্ৰত্যেকজন ব্যক্তিয়ে আগবাঢ়ি যোৱাত সহায় কৰোঁ। আৰু এইখিনি কথাকে কৈ আজি দিনটোৰ যিবিলাক আমাৰ অনুষ্ঠান আছে সেই অনুষ্ঠানবিলাকত আপোনালোকৰ সহায় সহযোগিতা মই কামনা কৰিছোঁ। লগতে গোলাঘটীয়া ৰাইজক এনেকুৱা সুন্দৰ এখন এটা প্ৰগ্ৰেম বা অনুষ্ঠান কৰাত সহায় কৰাৰ কাৰণে অসম সাহিত্যসভাৰ ফালৰ পৰা আমি আমাৰ অতি শলাগৰ শৰাই দিছোঁ। আৰু আমি আজি প্ৰতিজ্ঞাবদ্ধ হওঁ আকৌ যে অসমৰ ভাষা সাহিত্য আৰু জাতিসত্তাক আগবঢ়াই নিয়াত আমি আটাই একেলগে আগবাঢ়ি যাওঁ, সমস্যৰে যাওঁ, চিৰ চেনেহী মোৰ ভাষা জীৱন। নমস্কাৰ। সদায় সেয়া আছিল কুলধৰ শইকীয়া, অসম সাহিত্যসভাজী সভাপতি। মই ইতিমধ্যে জনাবলৈ গৈছোঁ যে অসম সাহিত্যসভা স্মৃতি পৰ্বণ গৈছোঁ। তাৰ মুহূৰ্ততে মই অসম সাহিত্যসভা সুস্থ পৰিৱেশ দেখুৱাওক আপুনি। আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে যে অসম সাহিত্যসভাৰ আজি প্ৰতিষ্ঠা দিৱস 105খনকৈ পতাকা উত্তোলনৰে ইতিমধ্যে এই সাহিত্যসভাৰ যি কাৰ্যসূচী পোৱাৰ পৰা সেয়া আৰম্ভ হৈছে, পতাকা উত্তোলন কৰা হৈছে। আৰু ইতিমধ্যে আমি দেখুৱাইছোঁ যে কেনেদৰে আচলতে যথেষ্ট সংখ্যক ৰাইজৰ তাত আগমন ঘটা পৰিলক্ষিত হৈছে। আৰু গোলাঘাটবাসী ৰাইজ বিশেষকৈ আজি উৎফুল্লিত হৈ পৰিছে প্ৰতিষ্ঠা দিৱসৰ এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ পায়। আৰু 105খন পতাকা উত্তোলনেৰে আৰম্ভ হৈছে আজিৰ এই কাৰ্যসূচী। ধন্যবাদ জনাইছোঁ ইনিছ আপোনালোক।